নাই নাই এবিলা গেতে আন হইলা সব আইনগত ভাবে কথা হবে মানে আপোনালোকে আইনৰ ওপৰত বিশ্বাস আছে আইনৰ ওপৰত বিশ্বাস ৰাখিছো আইনি জি কব হেতে হব আপোনালোকে একো একো কথা নাই আমাক বেছি কথা কোন আমি আমি বেছি সময় লকে ধৰা নাই তাতে মানুহ বহি আছে ন অফিচাৰ বহি আছে স্বাস্থ্যৰ অৱস্থা কেনে কোৱা আচ্ছা হব আমি এতিয়া লগত সব আইনগত ভাবে স্বাস্থ্যৰ অৱস্থা কেনে স্বাস্থ্যৰ অৱস্থা ইমান ভাল নহয় আছে ঠিক আছে মানে এতিয়া মানে ডক্টৰে চাব কি কৰিব তেওঁলোকে একো কোৱা নাই আমাক জানিব দিয়া মানে এনেই ধৰক এতিয়া আইনি প্ৰক্ৰিয়া আপোনালোকে যিবাৰ কি এডভোকেট লৈছিল হয় হয় তেওঁ আপোনালোক কি বুলি জনাইছে একে এতিয়া কৈছে সব আইনৰ মতে হবে আমাৰ মতৰ বিশ্বাস আছে তেনেকে কৰিব কিন্তু তেখেতৰ যিখিনি সম্পত্তি আছে বিভিন্ন স্থানত নাই এবিলাক বেহেবিলাক আপোনালোকে সুধি লব ইয়াত আমি একো নাজানো আপোনালোকে কিমান সময় লগ পালে এখিনি অকণমান কৈ আমি আমি অলপ সময় পাইছো হ'ব হ'ব সেইটো হ'ব আৰু আইনগত ভাৱে নাই নাই একো হোৱা নাই মানে এনেই ধৰক এতিয়া আইনী প্ৰক্ৰিয়া আপোনালোকে যিগৰাকী এডভোকেট লৈছে তেওঁ আপোনালোকক কি বুলি জনাইছে কিন্তু তেখেতৰ যিখিনি সম্পত্তি আছিল বিভিন্ন স্থানত যিহেতু অভিযান চলাইছিল অকণমান কৰি গ'লে নাই নাই এইবিলাক এতিয়া আন হৈগিলা চব আইনগত ভাৱে কথা হ'ব আপোনালোকে আইনৰ ওপৰত বিশ্বাস ৰাখিছো আইনি যি ক'ব সেইটোৱে হ'ব একো একো কথা নাই আমাক বেছি কথা কোৱা নাই আমি আমি বেছি সময় লকে ধৰা নাই তাতে মানুহ বহি আছে ন অফিচাৰ বহি আছে আচ্ছা হ'ব আমি এতিয়া লগত সব আইনগত ভাৱে স্বাস্থ্যৰ অৱস্থা সিমান ভাল নহয় আছে ঠিকে আছে মানে এতিয়া মানে ডক্টৰে চাব কি কৰিব তেওঁলোকে একো কোৱা নাই আমাক জানিব দিয়া মানে এনেই ধৰক এতিয়া আইনী প্ৰক্ৰিয়া আপোনালোকে যিগৰাকী এডভোকেট লৈছিল হয় হয় আপোনালোকক কি বুলি জনাইছে একে এতিয়া কৈছে সব আইনৰ মতে হ'ব আমাৰ মতৰ বিশ্বাস আছে তেনেকে কৰিব কিন্তু তেখেতৰ যিখিনি সম্পত্তি আছে বিভিন্ন নাই এইবিলাক বেহেবিলাক আপোনালোকে সুধি ল'ব ইয়াত আমি একো নাজানো মানে আপোনালোকে আইনৰ ওপৰত বিশ্বাস ৰাখিছে এতিয়া আপোনালোকে কিমান সময় লগ পালে কিমান সময় লগ পালে আপোনালোকে ধৰা নাই তাতে মানুহ বহি আছে ন তেখেতৰ স্বাস্থ্যৰ অৱস্থা কেনেকুৱা মানে এনেই ধৰক এতিয়া আইনী প্ৰক্ৰিয়া আপোনালোকে যিগৰাকী এডভোকেট লৈছে তেওঁ আপোনালোকক কি বুলি জনাইছে এতিয়া কৈছে সব আইনৰ মতে হ'ব আমাৰ মতৰ বিশ্বাস আছে তেনেকে কৰিব কিন্তু তেখেতৰ যিখিনি সম্পত্তি আছিল বিভিন্ন স্থানত যিহেতু অভিযান চলাইছিল অকণমান কৰি গ'লে